মুম্বাই মহানগরীত পথভ্রষ্ট হল একগৰাকী অসমীয়া বোৱাৰী। যোৰহাটৰ পাছত এবাৰ গোলাঘাটত এগৰাকী বোৱাৰীৰ অশ্লীল ভিডিঅ'। অশ্লীল ভিডিঅ' আপলোড কৰা হৈছে পৰ্ণ চাইটত। বোৱাৰীগৰাকীৰ এই ভিডিঅ' ভাইৰেল হৈ পৰাত লজ্জানত হৈ পৰিছে গাঁওবাসী। গোলাঘাটৰ সৰুপথাৰ অঞ্চলৰ এখন গাঁৱৰ এই বোৱাৰীগৰাকী কৰ্মসংস্থাপনৰ বাবে গৈছিল মুম্বাই। ইয়াৰ পাছতে বোৱাৰীগৰাকীৰ ভিডিঅ' তোলপাৰ লগাইছে এতিয়া গাঁওখনত। ইয়াৰ আগতে এনেকুৱা ঘটনা আমি আমাৰ এই অঞ্চলটোত দেখিবলৈ পোৱা নাছিলোঁ। গতিকে আজি আমাৰ নিজৰ গাঁৱৰে এগৰাকী বোৱাৰী বা এগৰাকী ছোৱালী বা যুৱতী এনেকৈ গৈ এই কামটোত যে লিপ্ত হৈছে এনেকুৱা এটা সাংঘাতিক ভিডিঅ'ত, সেইটোত আমি শংকিত হ'বলগীয়া একেবাৰে স্বাভাৱিক। আৰু হয়তো মোৰ লগতে গোটেই সমাজখনৰ সচেতন ব্যক্তিসকলেও আজি শংকিত হ'বলগীয়া হৈছে বা হৈছে। কাৰণ আজি তাই গুচি গৈছে, তাইৰ লগত হয়তো মোবাইলৰ যুগ, কোনোবাই যদি এটা লিংক লৈ পেলাই আকৌ তাইৰ লগত দহজনী ওলাই গুচি যায়, তেতিয়াহ'লে সমাজখন তেতিয়াহ'লে আমি জীয়াই থকাতকৈ নথকাই ভাল হ'ব বুলি আমি ভাবিছোঁ। ৰাজ্য সভাপতি বোৱাৰীগৰাকীক পুনৰ গাঁৱত সোমাবলৈ নিদিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। যি কেইবছৰ 5 বছৰমান হ'ল তেখেতে ওলাই যোৱা, সেই ক্ষেত্ৰত যে আমি গম পালোঁ, ভিডিঅ' আকাৰত দেখা পালোঁ তেখেতে এইটো কি ভিডিঅ' যে বেকৰ্ম লিপ্তৰ ভিডিঅ' বনাইছে, সেয়েহে আজি আমি আহি থকা দিনকেইটাত আমাৰ প্ৰজন্ম যাতে ভাল হয়, ভাল দিশলৈ আহে, সেয়ে আমি গোটেই ৰাইজে আজি যুৱসংঘৰ পৰা আদি কৰি গোটেই ৰাইজে বহি আজি আমি সেই তাইক, সেই ছোৱালীজনীক আমাৰ গাঁওখনলৈ অহা নিষেধ কৰা হ'ল। আৰু লগতে তেখেতক এইটোৱে আমি ফোনৰ যোগেদি সোধা হৈছে যে তোমাক আমি ৰাইজে এইটো দণ্ড দিয়া হৈছে যাতে তুমি যিটো কামত লিপ্ত হৈ আছা আমি খুব ক্ষীণ কৰিছোঁ। গতিকে সচেতন সমাজে সচেতন হ'বই লাগিব, সেইকাৰণে আমি এটা পদক্ষেপ লৈছোঁ। কোণাল গাঁওখনৰ লগতে ওচৰ চুবুৰীয়া বহুত ৰাইজেও এটা সঁহাৰি জনাইছে আমাক, এইটো পদক্ষেপ আমি এইটো কাৰণেই লৈছোঁ। আমি গোটেইখিনি কাম কৰিব নোৱাৰোঁ, কিন্তু প্ৰশাসনিকভাৱেও ইয়াত আমাক যথেষ্ট সহায় আগবঢ়াব লাগিব। আঁৰৰ চক্ৰ, যিটো দুষ্ট চক্ৰে মানে আজি এনেকুৱা কাম কৰাই আছে বা লিপ্ত কৰোৱাইছে, এই দুষ্ট চক্ৰটো সমাজৰ পৰা যাতে উৎখাত হ'ব লাগে, এইটো কিন্তু আমি বিচাৰিছোঁ। ব্যুৰো ৰিপৰ্ট, লক্ষীমপুৰ টুডে।